Hey guys, কি খবৰ? আশা কৰো আপোনালোক সকলো ভালে কুশলে আছে নিশ্চয়। স্বাগতম জনাইছো সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লে। আজি মই লৈ আহিছো আপোনালোকৰ মাজলৈ ঘৰতে কেনেদৰে আপোনালোকে ইউসেপ হেয়াৰ কাট কৰিব পাৰে পাৰ্লাৰ নোযোৱাকৈ। গতিকে আশা কৰো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। চুলি যদি খুব বেছি লেতেৰা হয় তেনেহলে হেয়াৰ ওয়াশ কৰি লব আৰু যদি খুব বেছি লেতেৰা নহয় তেনেহলে এনেদৰে ওয়াটাৰ স্প্ৰে কৰি লব। ওয়াটাৰ স্প্ৰে কৰি ভালদৰে চুলিখিনি জটটো ভাঙি লব। তাৰ পিছত আমি চুলিখিনি জটটো ভাঙাৰ পিছত আমি একেবাৰে সহজ ভাষাত কৈছো মই মাজৰ যিটো হেওটা ফলা বুলি কয় হেতু আমাৰ নেকলৈকে একদম এনেদৰে সিধা সিধি কৰি উলিয়াই লব। দুইফালে দুকুচা কৰি লব আৰু চুলিখিনি একদম টেংগেল ফ্ৰী কৰি লব যাতে জট লাগি নাথাকে। এনেদৰে দুইফালে ধুনিয়াকে কম কৰি ওয়াটাৰ স্প্ৰে কৰি কম কৰি লব। খুবে ইজি টেকনিক হয় এটো নিজৰ চুলি নিজে কাটিবৰ কাৰণে। যেতিয়া আমি কেতিয়াবা এনেকুৱা হয় আমি পাৰ্লাৰত যাব নোৱাৰো, ইমাৰ্জেন্সি হৈ যায়, গতিকে সেইখিনি সময়ত আমি নিজৰ চুলি কুচা কেনেকৈ শেপ এটা কৰি বাহিৰত ওলাই যাব পাৰো। সেই কাৰণে মই ভিডিঅ'টো বনালো আপোনালোকৰ মাজলৈ যাতে আপোনালোকে ঘৰতে নিজৰ চুলি কুচা নিজে ইউসেপ কৰিব পাৰে ইমাৰ্জেন্সি সময়ত। আৰু পাৰ্লাৰত গৈ কৰিলেতো ভালে হয় কাৰণ যিমানে নিজে নকৰক কিয় স্যাটিসফ্যাকশন পোৱা নাযায়। গতিকে ইমাৰ্জেন্সি সময়ত আপোনালোকেনো কেনেকৈ কৰিব সেই কাৰণে মই এটা সহজ উপায় আপোনালোকক সহজ উপায়েৰে বনাবলৈ চেষ্টা কৰিছো ভিডিঅ'টো। এইখিনিতে মই তেখেতক খুদি আছো যে কিমান ছুটি কৰিব লাগিব। আমি যেতিয়া হেয়াৰ কাট কৰো বা যিকোনো এটা কাম কৰো আমাক গাইডলাইনটো খুবেই প্ৰয়োজন হয়। গতিকে আমি পারফেক্ট গাইডলাইনটো আমাক কাস্টমাৰে যেনেকৈ কয় আমি তেনেদৰে কৰিব লাগে। ঠিক তেনেদৰে আপোনালোকক কিমান দীঘল কিমান ছুটি লাগে হেতু আপোনালোকে নিজে নিজৰ পছন্দ মতে কৰি ল'ব। আৰু এই যে চুলি পাৰ্টটো দেখিছে একদম স্ট্ৰেট কৰি কাটিব দে, মানে কেমেৰাটো তাই সন্মুখলৈকে নি নেদেখুৱা দূৰত থাকিলে কাৰণ মোৰ হাতখনৰ পৰা ৰৈ গল হেৰিটো ফুটেজটো। সো আপোনালোকে একদম স্ট্ৰেট কৰি কাটিব। এনেদৰে দুইটা সাইড সমান কৰি লব, সমান কৰি লৈ এনেদৰে স্ট্ৰেট কৰি দুইটা সাইডে কাটি দিব। এতিয়া আমি আগৰ যিখিনি চুলি আছিলে সেই চুলিখিনি আমি পিছলৈ লৈ আহিলো পিছফালে কৰি এনেদৰে ভালদৰে আকৌ কম কৰি ল'ব লাগিব কাৰণ কোবাত কেনেবাকে আনইভেন হেয়াৰ এডাল দুডাল থাকি যায় আৰু সেইখিনি আমি কাটিব লাগিব। আৰু এটা কথা কৈ থওঁ যেতিয়া আমি ডিপ ইউ কৰো, ডিপ ইউ কৰিলেহে আমি এইটো মেথডত হেয়াৰ কাট কৰিব লাগে। যদি আমি নরমাল ইউ কৰিব লগা হয় তেতিয়া হলে এনেদৰে নকৰিলেও হয় কাৰণ আগৰ ফালে চুলি লৈ যোৱাৰ লগে লগে ইয়াৰ শেপ ডিপ ইউ হৈ যায় আৰু কেমেৰাটো তাই সাইডৰ পৰা কৰি আছিলে সেইকাৰণে শেপটো ইমান ভালদৰে আপোনালোকে হয়তো ধৰিব পৰা নাই। গতিকে এতিয়া আকৌ এবাৰ পিছলৈ আহিছে, আহি কৰিছে চাওক কিমান ধুনিয়া এটা ইউ শেপ আহি গৈছে একদম সহজে। ভালদৰে কম কৰি এনেদৰে এবাৰ চেক কৰি ল'ব যাতে কৰবাত আনইভেন হেয়াৰ ৰৈ না যায়। ঠিক তেনেদৰে ময়ো চেক কৰি আছো। খুবেই এটা সহজ ট্ৰিক হয় নিজৰ হেয়াৰ কুচা নিজে কাটিবলৈ। আৰু এতিয়া মই কৰি আছো ড্ৰায়াৰ কাৰণ ওয়াটাৰ স্প্ৰে কৰিছিলো গতিকে চুলিখিনি এবাৰ শুকুৱাই লৈছো। তেখেতক সেটিং নালাগে গতিকে মই কোল্ড বতাহ দি পেলাই মই শুকুৱাই আছো চুলিখিনি। আৰু আমি এবাৰ চুলিখিনি ড্ৰাই হোৱাৰ পিছত এবাৰ ৰিচেক কৰিব লাগে কাৰণ কেতিয়াবা চুলিখিনি তিতা হৈ থাকে বা কৰবাত এডাল দুডাল চুলি কাৰ্লি হৈ থাকে গতিকে আমি গম নাপাওঁ। এবাৰ এনেকে ড্ৰাই কৰি লোৱাটো ভাল। আৰু এয়া হৈছে তেখেতৰ ফাইনেল লুক। কেনেকুৱা লাগিছে আপোনালোকে জনাব। এটো ফাইনেল লুক। সাধাৰণতে মই পাৰ্লাৰত এনেদৰে ইউসেপ নকৰো কিন্তু আপোনালোকে নিজে নিজক কৰিবৰ কাৰণে এই টেকনিকটো মই দেখুৱাইছো। যদি ভাল লাগিল লাইক কমেন্ট শেয়াৰ কৰিব ফ্ৰেণ্ডছৰ মাজত আৰু ট্ৰাই কৰিব এনেদৰে এবাৰ আপোনালোকে আৰু মোক কমেন্ট কৰি জনাব। আজিলৈ আহো পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে সুস্থ থাকক।